তেন্তে আমাৰ চকুটো দেখাত এটা ঘূৰণীয়া অক্ষী গোলক। এতিয়া যিসকল ছাত্ৰ ছাত্ৰীয়ে চাই আছে আপোনালোকে এই এপছটো ল'ব পাৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, অসমী এডুকেশ্যন পৰিয়াললৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ ডিএটোৰ এযোৰ অমূল্য সম্পদৰ বিষয়ে আলোচনা কৰিম, আৰু এই অমূল্য সম্পদযোৰ সহায়তে আমি আমাৰ ধুনীয়া পৃথিৱীখনক দেখা পাইছোঁ। নিশ্চয় গম পাইছা আজি আমাৰ চকুযোৰৰ গঠনৰ বিষয়ে আলোচনা কৰিম। তেন্তে আমাৰ চকুটো দেখাত এটা ঘূৰণীয়া অক্ষীগোলক নিশ্চয় দেখা পাইছা, আৰু এই অক্ষীগোলকটোৰ ব্যাস 2.3 সেণ্টিমিটাৰ। স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা হোৱাকৈ অনলাইন যোগে আচলতে এটা এপছৰ জৰিয়তে কেনেকে শিক্ষা গ্ৰহণ কৰিব পাৰিব সেই সম্পৰ্কে এটা কনচেপ্ট তৈয়াৰ কৰি তুলিছে, আৰু আমি উপস্থিত আছো লখিমপুৰত। লখিমপুৰৰ কেইজনমান উদ্যমী যুৱকৰ প্ৰচেষ্টাৰ নাম হৈছে অসমী এডুকেশ্যন, আৰু এই যিবোৰ কাম এই কামবোৰ কেনেকে কৰা হয় আমি সেই কথাটো আপোনালোকৰ মাজত দেখুৱাবলৈ চেষ্টা কৰিম। এখেত হৈছে আপোনাৰ নামটো অমৰ কলিতা, এখেতে চাওক অকমান এইফালে দেখাই দিয়ক। এইটো জৰিয়তে এইখনক কি বুলি কয় বোৰ্ডখন ৱাকম চিন্তিক বুলি কয়, আৰু ইয়াত তেওঁলোকে আচলতে ইয়াত এইবোৰ আপোনালোকে আগে সজাই লয়, মানে ইয়াত আগে বনাই লৈছে, ইয়াত বনাই লোৱাৰ পাছত তেওঁলোকে তাত মানে ৰিপ্ৰেজেণ্ট কৰা হয় গোটেই বস্তুটো, হয়নে? ভিডিঅ'টো মানে এতিয়া সেই ওপৰত বহুৱাই দিয়া হয়, VFX হয় এইটো। মানে এই গোটেই বস্তুটো এইটো কেনেকৈ আহিলে মনলৈ, কেনেকৈ আহিলে যে এনেকুৱা এটা কৰোঁ? এইটো মানে মই সৰু পৰা VFX আৰু 3D এইবিলাকৰ বস্তুত লাগি আছোঁ। মই ক্লাছ 5-6 মানৰ পৰা ষ্টাৰ্ট কৰিছোঁ, মানে আমাৰ ঘৰত ওচৰতে প্ৰেছ এখন আছিলে, তাতে মানে কম্পিউটাৰ প্ৰথম দেখিছোঁ, তেতিয়াৰ পৰা লাগিলোঁ মই মানে এইটো কামত কিবা এটা কৰিম বুলি ভাবি আছিলোঁ। মোৰ লগৰ দুজনে মানে কি কৰিলে, ইয়াতে ষ্টাৰ্ট কৰিলে এনেকুৱা মানে টিচিং ছিষ্টেম এটা বনাম বুলি ভাবিলে, তাৰপৰা চবেই মিলি ভাবিলোঁ যে বস্তুবিলাক যদি দেখুৱাই পেলাই আমি কৰিব পাৰোঁ, যে মানি লওক এতিয়া চকু এটা আছে, চকুটো যদি আপুনি ডাইৰেক্ট চায় তেতিয়া বস্তুটো বেছি বুজি পায় ল'ৰা ছোৱালী। ভিজুৱেলাইজ কৰাটো চবতকৈ ডাঙৰ চেলেঞ্জ হয় আচলতে, তো সেই চেলেঞ্জটো আমি খতম কৰিব বিচাৰোঁ। মই যিকেইটা ভিডিঅ' চালোঁ আচলতে চক বস্তু এটা মানে এনেকৈ দেখুৱাই বুজোৱাটো মানে খুব মজা, আমিয়ে ভাল পাইছোঁ, মানে এনেকৈ যে দেখুৱাই দিছে, দেখুৱাই পিনি বস্তুটো জুম কৰি দিছে, তাৰ ল'ৰা ছোৱালীয়ে মানে বস্তুটো কি হয় চাই চাই শিকিবৰ কাৰণে মানে পূৰা আকৰ্ষিত হ'ব, আৰু গতিকে এনেকুৱা এটা কনচেপ্ট খুব ভাল। বাকী এই বস্তুটো এতিয়া ছাত্ৰ ছাত্ৰীয়ে চাবৰ কাৰণে কি কৰিব লাগিব এইটো কৈ দিয়কচোন। এইটো আমাৰ এপ এটা আছে অসমী এডুকেশ্যন, আপুনি সেই গুগল প্লে ষ্ট'ৰত সেই বিচাৰি পাই যাব, সেইটো ইনষ্টল কৰিলে চব তাতে। এইটো ফ্ৰী নে তাত পইচা দিব লাগিব? তাত ফ্ৰী ভিডিঅ'ও আছে, বাট পইচাও মানে সেই পে কৰিব লাগে, কাৰণ আপোনালোকে এই গোটেই বস্তুটো চলি থাকিব লাগিব, তাৰ বাবে সবে মিলাব লাগিব, টিচাৰ কেইজনৰো চাব লাগিব, আৰু কথা আছে চব কাম গোটেই তাত মানে এটা পে কৰিব পাৰিব, আৰু পে কৰি পিনি এই যিখিনি মানে লাৰ্ণ মানে তাত শিকায় তোমালোকৰ মানে ভিডিঅ' তাত গৈ থাকে, আৰু সেই ভিডিঅ'খিনি মানে তাত ল'ৰা ছোৱালীয়ে শিকিব পাৰিব। মানে ইয়াত অকল কোন ক্লাছৰ পৰা কিমানলৈকে আছে গোটেই বস্তু? আমাৰ এতিয়া ক্লাছ 10ৰ ষ্টাৰ্ট কৰিছোঁ, তাৰপৰা যেতিয়া সেই আমাৰ অলপমান আৰু চলিব তেতিয়া লাহেকৈ আৰু বাকী আৰু বাকী মানে ডিগ্ৰী চিগ্ৰী এইখিনিলৈকে আহি যাব। আৰু ষ্টাৰ্টিং কৰা কিমান দিন হ'ল? আমাৰ ষ্টাৰ্টিং কৰা অলমষ্ট 3 ইয়াৰ্ছ হৈ গ'ল, 3 বছৰ হৈছে। আচলতে খুব ভাল বস্তু এটা আহিলোঁ, আহি পিনি আচলতে যেতিয়া গম পালোঁ যে এনেকুৱা এটা হৈ আছে, গতিকে এই বস্তুটো আপোনালোকৰ মাজত ভাগ বতৰা কৰিবলৈ এইকাৰণে প্ৰয়াস কৰিছোঁ যে কিবা এটা শিকক, কাৰণ আমি ভাবোঁ যে আমাৰ ভিডিঅ'ৰ পৰা আপোনালোকে শিকিব পাৰে, যাতে শিকিব পাৰে, আৰু শিকাৰ কাৰণে এটা এই এপছটো যিসকল ছাত্ৰ ছাত্ৰী আছে আমাৰ ভিডিঅ' যিসকল ছাত্ৰ ছাত্ৰীয়ে চাই আছে আপোনালোকে এই এপছটো ল'ব পাৰে, ইয়াত ধুনীয়াকৈ শিকিব পাৰিব, আৰু যিসকলে চাই আছে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা লাভৱান হয়, কোনোবা যদি লাভৱান হয় তাত আমাৰ সাৰ্থকতা আছে বুলি আমি ভাবি ল'ম এইখিনিয়ে। আৰু এইটো কেনেকৈ কি হ'ল বেলেগ কথা যিটো বাহিৰত আছে, বাহিৰত আমি তেওঁলোকৰ লগত কথা পাতিম, আকৌ ভিতৰৰ বস্তুটো দেখাই দিছোঁ এইফালে চব অকণমান এইফালে দেখাই দিব। পাঠ্যপুথিটো এই আকৃতিৰ এটা ডায়াগ্ৰাম দিয়া হৈছে, কিতাপত দেখা পোৱা যিটো তোমালোকে চকুৰ গঠনৰ চিত্ৰ পাইছা, ইয়াৰ বিভিন্ন অংশবিলাকক আৰু অলপ ধুনীয়াকৈ এনিমেশ্যনৰ ৰূপত দেখুৱাম। তেন্তে আহাচোন আমি গোটেই অংশবিলাক এটা এটাকৈ চাই যাওঁ। চকুৰ অক্ষীগোলকটো দেখি চাই ঘূৰণীয়া, আৰু এই ঘূৰণীয়া অক্ষীগোলক অকণমান বাহিৰলৈ উফন্দা নিশ্চয় দেখিছা। তেন্তে এই বাহিৰলৈ উফন্দি থকা এই স্বচ্ছ যিখন অংশ আৰু যাৰ মাজেদি চকুৰ ভিতৰত প্ৰথম পোহৰ সোমাইছে, এই অংশটোক আমি কৰ্ণিয়া বুলি ক'ম। তেন্তে নিশ্চয় দেখা পালা, অলপ ঘূৰাই দেখুৱাইছোঁ তোমালোকক, গতিকে এই অংশটোক আমি কৰ্ণিয়া বুলি ক'ম। এতিয়া কৰ্ণিয়াৰ পিছৰ অংশটো নিশ্চয় দেখা পাইছে।
সেই ভিতরখন দেখালো আসলে কেনেকে তেওঁলোকে ছাত্র ছাত্রীক শিকায় শিক্ষণ প্রণালী কেনেকা সেটা দেখালো তিনজন যেহেতু যুবকর প্রচেষ্টার এই গোটেই বস্তুটা হয়েছে নাম হয়েছে অসমী এডুকেশন আর এজনক লগ পাইছো এখানে নাম তো আপনার মেঘরাজ চেতিয়া মেঘরাজ চেতিয়া তো তিনজনের খুব ভাল প্রচেষ্টা মানে দেখালো ছাত্র ছাত্রী ইয়ার পর যথেষ্ট উপকৃত হব আর হয়ে আছে মানে ইমান ধুনিয়াকে মানে বস্তুটো ভিডিওর জড়িয়ে যে শিকাইছে মানে শিকিব পারিব এটা এই বস্তুটো তেখেতের লগত কথা পাতি গম পালো অলরেডি তিন বছর হয়েছে আরম্ভ বাকি এটা মানুষের হেৰিটো কেনে হয় ইয়ার পরে মানে ডিগ্রি বা ফার্স্ট ইয়ার সেখানে করা নাই অকল ক্লাস টেন করা হয়েছে বাকি গোটেখিনি পাবো আপনার কথা লাইনে আহি আছে বাকি আপনি কেনেকে পাবো এটা আকৌ বা কই দিছো হয় আমার আপনি সার্ভিসটো পাবো কারণে বা আমার ভিডিও সমূহ উপভোগ করব কারণে মেইনলি আপনি ইউটিউব চ্যানেল আছে আমার অসম এডুকেশনের বা তাতকৈ বেশি যদি প্রিমিয়াম কন্টেন্ট লাগে সকলকিটা ভিডিও লাগে আপনি আমার অসম এডুকেশন প্লে স্টোর অ্যাপ আছে সো অ্যাপটো ইনস্টল করে লাগে আমি লিংকটো আমি দিম আমি আমার ডেসক্রিপশনত লিংকটো দিম আসলে কেনেকে আর এনেক ফোন নম্বর দি দিম আপনাদের কিবা যদি জানিবলগিয়া থাকে কথা পাতি লব পাৰিব আসলে এখিনি আসলে আহিলো আপনাদের মাজত দেখাবলৈ চেষ্টা করলো মই ভাবো আপনাদের এই ভিডিওটো চাই উপকৃত হব আর লগতে যখন মানে ছাত্র ছাত্রীর মাজত এই ভিডিওটো পোয়াকে আপনাদের কাইন্ডলি অল শেয়ার করে দিব যাতে পায় ছাত্র ছাত্রী সকলে আর চাই এই যাতে উপকৃত হব পারে আসলে ছাত্র ছাত্রী যদি ইয়ার উপকৃত হয় আমার সার্থকতা হব আকৌ নতুন ভিডিওত লগ পাম আজিলৈ ইমানতে সামৰিছোঁ।